আজি আৰম্ভ কৰিছো আৰ্টিকল 1 ভাৰতীয় সংবিধানৰ আৰ্টিকল 1 মূল ভাৰতীয় সংবিধানখনত 22টাৰ পাৰ্ট আছিল আৰু 395টাৰ আৰ্টিকল আছিল বৰ্তমান সময়ত 25টা পাৰ্ট আৰু 448টা অনুচ্ছেদ প্ৰথম পাৰ্টত আছে সংঘৰ নাম আৰু ইয়াৰ ৰাজ্যক্ষেত্ৰ আৰ্টিকল 1 এ কৈছে সংঘৰ নাম আৰু ৰাজ্যক্ষেত্ৰ কথা অনুচ্ছেদ 1ত লিখা আছে ইণ্ডিয়া অৰ্থাৎ ভাৰত ৰাজ্যসমূহৰ এটি সংঘ হ'ব ইণ্ডিয়া অৰ্থাৎ ভাৰত দুটা নাম সংবিধানত উল্লেখ কৰা হৈছে কিয়নো সংবিধানখন ৰচনা কৰা সময়ত সংবিধান প্ৰণেতাসকলৰ মাজত কি হয় মতভেদ হৈছিল কোনোৱে কৈছিল যে সংবিধানত ইণ্ডিয়া নামটো হ'ব লাগে আন কোনোৱে কৈছিল আকৌ যে নহয় ভাৰত নামটোহে হ'ব লাগে এই মতভেদৰ কাৰণে কি হয় ইণ্ডিয়া আৰু ভাৰত দুয়োটা নামকেই সংবিধানত উল্লেখ কৰিছে ইণ্ডিয়া অৰ্থাৎ ভাৰত ৰাজ্যসমূহৰ এটি সংঘ হ'ব ইণ্ডিয়া ডেট ইজ ভাৰত শ্বেল বি এ ইউনিয়ন অফ ষ্টেটছ আৰ্টিকল 2 আৰ্টিকল 2ত নতুন ৰাজ্যৰ অন্তৰ্ভুক্তি বা গঠনৰ কথা কোৱা হৈছে সংসদৰ যি নিবন্ধন আৰু চৰ্ত উচিত বিবেচনা কৰে সেই নিবন্ধন আৰু চৰ্তটি বিধিৰ দ্বাৰা নতুন ৰাজ্য ভৰ্তি কৰিব বা গঠন কৰিব পাৰিব এই আৰ্টিকল 2ৰ দ্বাৰা 1975 চনৰ 26 এপ্ৰিলত ছিকিমক ভাৰতৰ এখন ৰাজ্য হিচাপে ভৰ্তি কৰা হয় আৰু সেই সময়ত ছিকিম হৈ পৰে ভাৰতৰ 22নং ৰাজ্য আৰ্টিকল 3ত নতুন ৰাজ্যৰ গঠন বা বিদ্যমান ৰাজ্যৰ নাম সীমা বা ক্ষেত্ৰৰ সালসলনি কৰাৰ কথা উল্লেখ কৰিছে সংসদে আৰ্টিকল 3ৰ দ্বাৰা 5টা কাম কৰিব পাৰে প্ৰথম কামটো হৈছে কোনো এখন ৰাজ্যক দুভাগ কৰি দুখন ৰাজ্যত পৰিণত কৰিব পাৰে নাইবা দুই বা ততোধিক ৰাজ্যক লগ লগাই এখন ৰাজ্যত কি হয় পৰিণত কৰিব পাৰে দ্বিতীয় কামটো হৈছে কোনো ৰাজ্যক্ষেত্ৰ বৃদ্ধি কৰিব পাৰে তৃতীয় কামটো হৈছে কোনো ৰাজ্যক্ষেত্ৰৰ হ্ৰাস কৰিব পাৰে চতুৰ্থ কামটো হৈছে কোনো ৰাজ্য সীমা পৰিৱৰ্তন কৰিব পাৰে আৰু 5নং কামটো হৈছে কোনো ৰাজ্যৰ নাম সলনি কৰিব পাৰে পাৰ্ট 1ৰ শেষৰটো আৰ্টিকল হৈছে আৰ্টিকল 4 আৰ্টিকল 4টোৰ পঢ়াৰ আগতে আমি এটা কথা জানিব লাগিব যে সংসদক কোনটো আৰ্টিকলে কি হয় সংবিধানখন সংশোধন কৰাৰ ক্ষমতা প্ৰদান কৰিছে সেইটো নিশ্চয় 368 নহয়নে সকলোৱে জানে 368 বুলি কিন্তু এতিয়া ইয়াতে কৈছে যে আৰ্টিকল 4ত কৈছে যে আৰ্টিকল 2 3 আৰু প্ৰথম আৰু চতুৰ্থ অনুসূচী যিটো শ্বেডুল ফাৰ্ষ্ট শ্বেডুল এণ্ড ফ'ৰ্থ শ্বেডুল সংশোধন কৰিবৰ কাৰণে 368ৰ প্ৰয়োজন নাই অৰ্থাৎ নতুন ৰাজ্যৰ অন্তৰ্ভুক্তি বা গঠন কৰিবলৈ ৰাজ্যৰ নাম সলনি কৰিবলৈ সীমা সলনি কৰিবলৈ বা ৰাজ্যসভাৰ আসন সলনি কৰিবলৈ সংসদক আৰ্টিকল 4ৰে এটা এক্সট্ৰা ক্ষমতা প্ৰদান কৰিছে ধৰা হ'ল ভূটানে বোলে ছাপোজ ভূটানে কি হয় ভাৰতৰ অংগ হ'ব বিচাৰিছে ভাৰতৰ এখন ৰাজ্য হ'ব বিচাৰিছে তেনে ক্ষেত্ৰত কি হয় ভূটানক ভাৰতত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে সংবিধান সংশোধনী বিধেয়ক অনাৰ কোনো প্ৰয়োজন নাই আৰ্টিকল 4ৰ দ্বাৰা কি হয় ভূটানক ভাৰতত কি হয় চামিল কৰিব পাৰিব পাৰ্ট 1 ইয়াতেই অন্ত পৰিছে আৰু অহাৰ ভিডিঅ'ত আমি চিটিজেনশ্বিপ অৰ্থাৎ পাৰ্ট 2 আনিবলৈ চেষ্টা কৰিম